আন্তঃ বৰ্তী খুনচাৰ সমীপৰ শুকানজুৰি অঞ্চলত আজি কিছু সময় পূৰ্বে এই অঞ্চলতে ইয়াৰ পৰা প্ৰায় 5 কিলোমিটাৰ নিলগৰ 12 মাইল খুনচা 12 মাইলত অৰুণাচলৰ এনপিপি প্ৰাৰ্থী MLA আৰু বৰ্তমান লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰং আৱহক NSCNয়ে হত্যা কৰিছে। এই হত্যাকাণ্ডক লৈ সমগ্ৰ অসম অৰুণাচল তথা ভাৰত বৰ্তমান এক আতংকত ভুগিছে আৰু এই হত্যাকাণ্ডৰ পিছতে সমগ্ৰ অঞ্চলটোৰ নিৰাপত্তাৰক্ষীয়ে বেৰি ধৰিছে আৰু ইতিমধ্যে তেওঁৰ মৃতদেহ তেওঁৰ লগতে পৰিয়াল